বিয়ার আগত দিলবার দিলবা, বিয়ার পাছত ভীমবার ভীমবা, স্বামীয়া কামৰ পৰা আহিছে ভাতবার ভাতবা, বাবুয়া হাগিছে ডাইপার ডাইপার, সুরি সুরি সু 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 সুরি ডার্লিং। হেল্ল' গাইজটো, সকলোৰে খবৰ বাৰু ভালনে? আমাৰ এই চেনেলটো দি থকা ভান্নি ভান্নি মিমছ ভিডিঅ'বিলাক চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব নকৰা কৰা ছাবস্ক্ৰাইব কৰক, এনেধৰণৰ ভিডিঅ' পাই যাই থাকিব। আজিৰ এই ভান্নি মিমছ ভিডিঅ'টো আপোনালোকে এনজয় কৰক। ছোৱালী পটুৱা যদি কিউট পটুৱা, হত্তু আজিকালি টেংকীৰ পানীও থাকে। কবিয়া কৈছে অসমীয়া মানুহে কাজিয়া লাগিলে নিজকে চিনি নাপায়, সেইবাবে কয় মই কোন জাননে তই। অন্যান্য আসনসমূহৰ ভিতৰত শ্ৰেষ্ঠ আসন প্ৰশাসন। প্ৰেমত বিফল হৈ দুখ পোৱা সকলক কৈছো, এবাৰ দাঁতৰ বিষত পৰি চোৱাচোন, পৃথিৱীৰ সমস্ত দুখ পাহৰি যাবা। যাৰ কপালত মই আছো সেইখন কপাল নহয় ধানমেলা সূতা। ক্ষমা কৰি দিয়ক, আৰু দৌৰিব নোৱাৰো। জীৱন পথত কেতিয়াও থমকি নৰবা। যদি ৰাস্তাত 1,00,000 টকা পৰি থাকে তেতিয়া বেলেগ কথা বাৰু। আকাশী লতা বগাই যায়, মইনাহঁতে দেখোন ধুনীয়া ধুনীয়া ল'ৰাবোৰক এৰি টপা অংকুলৰ লগত বিয়া হৈ গুচি যায়। কথা পাতিলেই যদি প্ৰেম হোৱা হ'লে, আজি কাষ্টমাৰ কেয়াৰৰ গৰাকী তোমাৰ বৌ হ'লহেঁতে। প্ৰেম কৰিব মোৰো মন যায়, কিন্তু ধোকা খাই আকৌ তেজেদি ফেলিব মন নাযায়। তো গাইছ, আজিৰ ভিডিঅ'টো আচলতে ইমানে আছিলে। ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পালে। যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো কৰি দিব, নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰক। তো পুনৰ অন্য এটা নেক্সট ফান্নি মিমছ ভিডিঅ'ত আপোনালোকক লগ পাম। আজিলৈকে এৰিলো, বাই বাই। আৰে মোকে সঁচাকৈ মানে অসহ্য বে, ইমান চাল্লা, সঁচাকৈ চিঞৰি চিঞৰি ক'বলৈ মন যায়। চিঞৰি চিঞৰি ক'ব খোজো আজি, গৰম কেলা বহুত গৰম, বহুত গৰম কেলা বহুত গৰম।